নমস্কাৰ বন্ধুসকল, ভাৰতবৰ্ষৰ কাৰণে এটা বহুত ভাল খবৰ আছে, যোনটো খবৰ নেকি প্ৰতিখন নিউজ পেপাৰ, প্ৰতিটো নিউজ চেনেলত আচলতে বাজিব লাগিছিলে, আমি সকলোৱে আচলতে গম পাব লাগিছিলে। কাৰণ ভাৰতৰ কাৰণে বহুত এটা গৌৰৱৰ খবৰ, যোনটো খবৰক লৈ নেকি আমি বহুত আচলতে উৎফুল্লিত হ'ব লাগিছিলে। এই খবৰটো জড়িত হৈ আছে ভাৰতৰ আটাইতকৈ ডাঙৰ স্পেচ অৰ্গেনাইজেশ্যন ইছৰোৰ লগত, আৰু এই খবৰটো জড়িত হৈ আছে চন্দ্ৰায়ন থ্ৰীৰ লগত। আমি সকলোৱে জানো যে 14 জুলাই 2023 চন্দ্ৰায়ন থ্ৰী ভাৰতৰ ইছৰোৱে নিক্ষেপ কৰিছিলে চন্দ্ৰপৃষ্ঠলৈ বুলি। 5 4 3 2 1 0 + 5 seconds আৰু চন্দ্ৰপৃষ্ঠত এই চন্দ্ৰায়ন থ্ৰী গৈ পেলাই 5 আগষ্ট 2023 সফলভাৱে অৱতৰণ কৰিবলৈ সক্ষম হৈছিলে। जी हाँ, आप अपनी स्क्रीन पे देख सकते हैं कि हम लैंडर मॉड्यूल আৰু ভাৰতবৰ্ষই হিষ্ট্ৰী ক্ৰিয়েট কৰিবলৈ সক্ষম হৈছিলে। কাৰণ লুনাৰ পৃষ্ঠৰ চাউথ পলত এইটো প্ৰথমবাৰৰ কাৰণে অৱতৰণ আছিলে। তাৰ আগতে আচলতে কোনো সেই লুনাৰ পৃষ্ঠৰ চাউথ পলত অৱতৰণ কৰিবলৈ সক্ষম হোৱা নাছিলে। সেই সময়ত আচলতে যেতিয়া চন্দ্ৰায়ন থ্ৰী অৱতৰণ কৰিছিলে, ভাৰতৰ কাৰণে এটা বহুত ডাঙৰ আচলতে গৌৰৱৰ দিন হিচাপত পৰিগণিত হৈছিলে। আমি সকলোৱে উৎফুল্লিত হৈছিলোঁ, আমি চবেই মিলিজুলি আমি চেলিব্ৰেট কৰিছিলোঁ। আৰু সেই চন্দ্ৰায়ন থ্ৰীৰ লগত জড়িত এটা খবৰ বৰ্তমান আহি পৰিছে। কাৰণ 14 অক্টোবৰ 2024 ভাৰতৰ ইছৰোৰ যোনজন চেয়াৰমেন এছ সোমনাথ, তেওঁ ইণ্টাৰনেশ্যনেল এষ্ট্ৰনটিকেল ফেডাৰেশ্যন বা চমুকৈ IAFৰ পৰা প্ৰেষ্টিজিয়াছ ৱৰ্ল্ড স্পেচ এৱাৰ্ড পাবলৈ সক্ষম হয়। এইটো পৃথিৱীৰ আটাইতকৈ ডাঙৰ আচলতে স্পেচৰ লগত জড়িত এটা এৱাৰ্ড হয়। এই এৱাৰ্ডটো ভাৰতে 2024 পাবলৈ সক্ষম হৈছে। আৰু এই এৱাৰ্ডটো পাইছে ভাৰতে চন্দ্ৰায়ন থ্ৰীৰ যোনটো সফল আচলতে অৱতৰণ হ'ল, বা সেই গোটেই যোনটো প্ৰজেক্টটো যিমান সফলভাৱে ভাৰতে কৰিবলৈ সক্ষম হ'ল, তাৰ কাৰণে এই এৱাৰ্ডটো ভাৰতক প্ৰদান কৰা হৈছে। এইটো আচলতে ভাৰতৰ কাৰণে বহুত ডাঙৰ এটা এচিভমেণ্ট হয়। কাৰণ এই এৱাৰ্ডটো সেই স্পেচৰ লগত জড়িত আটাইতকৈ ডাঙৰ এৱাৰ্ড বা প্ৰেষ্টিজিয়াছ এৱাৰ্ড বুলি পৰিগণিত কৰা হয়। আৰু আমি এই চেগতে আমাৰ ভাৰতৰ আটাইতকৈ ডাঙৰ স্পেচ অৰ্গেনাইজেশ্যন ইছৰোক উলগ জনাইছোঁ, আৰু লগতে আমি সঁচাই বহুত গৌৰৱান্বিত হৈছোঁ যে ভাৰতৰ নিচিনা এখন উন্নয়নশীল দেশে ইমান এটা আচলতে ডাঙৰ এচিভমেণ্ট কৰিবলৈ সক্ষম হৈছে। আৰু আমি আশা কৰিম যে আমি সকলোৱে আচলতে এনেকুৱা ধৰণৰ যোনবিলাক ভাৰতৰ লগত জড়িত নিউজ আছে, সেই নিউজবিলাক আচলতে আমি বেছিকৈ প্ৰচাৰিত কৰাটো প্ৰয়োজন। আমাৰ নিউজ চেনেলবিলাককো আমি অনুৰোধ কৰিম যে তেওঁলোকেও যাতে এই নিউজবিলাক বেছিকৈ প্ৰচাৰিত কৰে। এই সৰু সুৰা কিবাকিবি নিউজক লৈ ব্যস্ত থকাতকৈ, কোনোবাই কাৰোবাক পলুৱাই নিলে, কাৰোবাৰ ঘৰত কিবা হ'ল, ভূত ওলাল, সেইবিলাক নিউজ বেছিকৈ বজোৱাতকৈ এইবিলাক নিউজ যদি বজায় হয়তো আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে বহুত বেছি সুবিধা হ'ব। মই নিজেই বহুত গৌৰৱবোধ কৰিছোঁ যে ভাৰতে ইমান ডাঙৰ এটা এচিভমেণ্ট কৰিবলৈ সক্ষম হৈছে। আৰু মই ইছৰোৰ লগতে প্ৰতিজন বৈজ্ঞানিক এই প্ৰজেক্টটোৰ লগত জড়িত, চন্দ্ৰায়ন থ্ৰীৰ লগত জড়িত শুভকামনা জনাইছোঁ, বা তেওঁলোকক ধন্যবাদ জনাবলৈ বিচাৰিছোঁ। চ' ভিডিঅ'টো ইমানে আছিলে, ধন্যবাদ।